দহদিনে নোলাল শিৱসাগৰ বিস্ফোৰণৰ উৎস। ন ডিচেম্বৰৰ সন্ধিয়া প্ৰচণ্ড শব্দত কঁপি উঠিছিল সমগ্ৰ জয়সাগৰ অঞ্চল। তাৰ পিছতে বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছিল আলফা স্বাধীনে। কিন্তু এই প্ৰচণ্ড শব্দৰ উৎস এই পৰ্যন্ত বিচাৰি উলিয়াব পৰা নাই শিৱসাগৰ আৰক্ষীয়ে। বিস্ফোৰণ সন্দৰ্ভত আৰক্ষী CRPFএ অভিযান অব্যাহত ৰাখিছে যদিও বিস্ফোৰণস্থলী চিনাক্ত কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে। ইয়াৰ মাজতে আৰক্ষীৰ জালত পৰিল ঘটনাৰ চাৰি সন্দেহজনক অভিযুক্ত। আলফা স্বাধীনে স্বীকাৰ কৰিছিলে যে ইয়াত তেওঁলোকে এটা গ্ৰেনেড বিস্ফোৰণ সংঘটিত কৰিছে। কিন্তু অতি পৰিতাপৰ বিষয় যে আজি দহ দিন হৈ গ'ল, কিন্তু সেই বিস্ফোৰণস্থলী আচলতে প্ৰকৃত স্পটটো কোন টুকুৰাত ফুটাইছিলে আচলতে সেই ঠাইখন নিশ্চিত কৰিবলৈ সক্ষম হোৱা নাই শিৱসাগৰ আৰক্ষী CRPFএ। ৰাহুল মোহন, দিব্যজ্যোতি চেতিয়া, মিণ্টু চেতিয়া আৰু ৰিংকু নাথ নামৰ এই চাৰি যুৱকক আলফা স্বাধীনৰে জড়িত থকাৰ সন্দেহত আটক কৰা হৈছে। তাৎপৰ্যপূৰ্ণ কথা হ'ল ঘটনাৰ উৎপত্তিস্থলেই ওলোৱা নাই এই পৰ্যন্ত। আলফা স্বাধীনৰ বিস্ফোৰণৰ দাবী কিমান সত্যাসত্য সেয়াই প্ৰতিপন্ন হোৱা নাই। আৰক্ষীয়ে তথাপি অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, News18 অসম নৰ্থ ইষ্ট। দহদিনে নোলাল শিৱসাগৰ বিস্ফোৰণৰ উৎস। ন ডিচেম্বৰৰ সন্ধিয়া প্ৰচণ্ড শব্দত কঁপি উঠিছিল সমগ্ৰ জয়সাগৰ অঞ্চল। তাৰ পিছতে বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছিল আলফা স্বাধীনে। কিন্তু এই প্ৰচণ্ড শব্দৰ উৎস এই পৰ্যন্ত বিচাৰি উলিয়াব পৰা নাই শিৱসাগৰ আৰক্ষীয়ে। বিস্ফোৰণ সন্দৰ্ভত আৰক্ষী CRPFএ অভিযান অব্যাহত ৰাখিছে যদিও বিস্ফোৰণস্থলী চিনাক্ত কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে। ইয়াৰ মাজতে আৰক্ষীৰ জালত পৰিল ঘটনাৰ চাৰি সন্দেহজনক অভিযুক্ত। আলফা স্বাধীনে স্বীকাৰ কৰিছিলে যে ইয়াত তেওঁলোকে এটা গ্ৰেনেড বিস্ফোৰণ সংঘটিত কৰিছে। কিন্তু অতি পৰিতাপৰ বিষয় যে আজি দহ দিন হৈ গ'ল, কিন্তু সেই বিস্ফোৰণস্থলী আচলতে প্ৰকৃত স্পটটো কোন টুকুৰাত ফুটাইছিলে আচলতে সেই ঠাইখন নিশ্চিত কৰিবলৈ সক্ষম হোৱা নাই শিৱসাগৰ আৰক্ষী CRPFএ। ৰাহুল মোহন, দিব্যজ্যোতি চেতিয়া, মিণ্টু চেতিয়া আৰু ৰিংকু নাথ নামৰ এই চাৰি যুৱকক আলফা স্বাধীনৰে জড়িত থকাৰ সন্দেহত আটক কৰা হৈছে। তাৎপৰ্যপূৰ্ণ কথা হ'ল ঘটনাৰ উৎপত্তিস্থলেই ওলোৱা নাই এই পৰ্যন্ত। আলফা স্বাধীনৰ বিস্ফোৰণৰ দাবী কিমান সত্যাসত্য সেয়াই প্ৰতিপন্ন হোৱা নাই। আৰক্ষীয়ে তথাপি অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, News18 অসম নৰ্থ ইষ্ট।